হয় মই বৰ্তমান উপস্থিত আছো অসম অৰুণাচল হিমান্তৱতী অঞ্চল নীলখত আৰু এই নীলখত সদৌ টাই আহোম ছাত্ৰ সন্থা চমুকৈ আটাচুৰ যি নীলক আঞ্চলিক সমিতি আছে এই নীলক আঞ্চলিক সমিতিও আচলতে 400 বছৰীয়া যি লাচিত বৰফুকনৰ যি জন্ম জয়ন্তী আচলতে ইয়াত ব্যাপকভাৱে আচলতে দিনযোৰা কাৰ্যসূচী পালন কৰি থকা আমি দেখিবলৈ পাইছোঁ প্ৰথমতে মোৰ সতীৰ্থই দেখুৱাইছে যে পুৱাৰ পৰা আচলতে বিভিন্ন ধৰণৰ কাৰ্যসূচীৰে দিনযোৰা কাৰ্যসূচী অনুষ্ঠিত হৈছে লাচিত দিৱস আৰু লাচিত দিৱসৰ সবিশেষ আমি জানিবৰ কাৰণে পোনপটীয়াকৈ যাম উদযাপন সমিতিৰ সভাপতি আছে মই সভাপতিৰ পৰা পোনপটীয়াকৈ জানিব খুজিছোঁ বা পোনপটীয়াকৈ জানিব খুজিছোঁ যে 400 বছৰীয়া জন্ম জয়ন্তী এটা বহু দীঘলীয়া আৰু আহোমসকলৰ এটা দীঘলীয়া এটা ইতিহাসৰ লগত জড়িত এটা অনুষ্ঠান স্বাভিমান অসমীয়া জাতিৰ এটা স্বাভিমান আৰু অসম অৰুণাচলৰ অতি দুৰ্গম অঞ্চল বুলি ক'লেও হয়তো এই মুহূৰ্তত ভুল কৰা নহ'ব ইয়াত প্ৰাণাঢ্য কাৰ্যসূচী আয়োজন কৰা হৈছে প্ৰথমতে আপোনাৰ অনুভৱটো মই জানিব খুজিম আমি জয় জয়তে আমি বীৰ শ্বহীদজনাৰ বীৰজনাৰ বীৰ লাচিত দিৱস আমি 400 বছৰীয়া বীৰ শ্বহীদ দিৱস উদযাপন কৰিবৰ বাবে আমি গৌৰৱান্বিত আপোনালোকে জানে আমাৰ এই নীলখ অঞ্চলটো একেবাৰে ভিতৰুৱা হ'লেও মানুহখিনিয়ে কিন্তু আমি মনবিলাক আমাৰ কাৰো ভিতৰুৱা নহয় আমি অতি উদ্যমেৰে এই অনুষ্ঠানভাগ আগবঢ়াই নিবৰ কাৰণে চেষ্টা কৰিছোঁ আমাৰ সতীৰ্থসকলে বহুখিনি চেষ্টা কৰিছে আমি ভাবিছোঁ এই অনুষ্ঠানভাগী বা এই ৰাচিত দিৱসটো পাতি নিয়াত সকলো ৰাইজৰ সহযোগিতা আমি কামনাও কৰিছোঁ লগতে সদৌ অসম টাই ছাত্ৰ সন্থাৰ নেতৃত্বত নীলক আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত এই অনুষ্ঠানভাগী আমি আয়োজন কৰিছোঁ গতিকে আমি ইয়াত সকলোৰে সহযোগিতা কামনা কৰিছোঁ আমি বিভিন্ন কাৰ্যসূচীও ৰাখিছোঁ ইয়াত আমি সৰু সৰু কণ কণ ভাইটি ভণ্টিহঁতৰ কাৰণে চিত্ৰাংকন প্ৰতিযোগিতা কবিতা আবৃত্তি প্ৰতিযোগিতা আমি লাচিত বীৰ লাচিতজনাৰ ওপৰত ৰচনা প্ৰতিযোগিতা আদি বহুতখিনি আমি ইয়াত ৰাখিছোঁ ৰাতিলৈ আমাৰ ইয়াত সাংস্কৃতিক সন্ধিয়া অনুষ্ঠানো আছে গতিকে আমি আমাৰ আহোম পৰম্পৰাগতভাৱে যিখিনি পূজা পাতল যিখিনি নীতিগতভাৱে যিখিনি পৰম্পৰাগতভাৱে আয়োজন কৰিবলৈ সকলোখিনি আমাক কৰা হৈছে আপোনালোকে দেখিছে আমাৰ পূজাৰীসকলে ইয়াৰ পূজা আৰম্ভ কৰি আছে গতিকে আমি ভাবিছোঁ আমি এই অনুষ্ঠানভাগীয়ে আমাৰ বীৰ লাচিতজনাৰ লাচিত দিৱসটি সফলতা মণ্ডিত কৰি তুলিব ভৱিষ্যত প্ৰজন্মই ইয়াৰ পৰা অনুপ্ৰাণিত হ'ব আমি আশা কৰিছোঁ সকলোৱে সহযোগিতা কৰি এই অনুষ্ঠান সহায় সহযোগিতা কৰি আগবঢ়াই নিয়াত চেষ্টা সঁচাকৈ এটা কথা ক'ব লাগিব যে যি নীলক আঞ্চলিকে আয়োজন কৰা যি লাচিত দিৱস আচলতে পুৱাৰ পৰা পাতাকা উত্তোলন মৈদাম তৰ্পণৰ পৰা যি আমাৰ টাইসমূহৰ পৰম্পৰাগত যি বানফি পূজা এই বানফি পূজা অনুষ্ঠিত হৈছে ক্ৰমান্বয়গতভাৱে অনুষ্ঠিত হৈ আহিছে মই কথা পাতিম ছাত্ৰ সন্থাৰ টাই ছাত্ৰ সন্থাৰ নেতাসকল জড়িত আছে মই কৰোঁ তোমাৰ আচলতে আহিব খুজিছোঁ যে কি ৰাইজৰ কাৰণে কি মেছেজ দিব খুজিবা আজি এই অনুষ্ঠানটোৰ যোগেদি নিশ্চিতভাৱে আমি সদৌ টাইম ছাত্ৰ সন্থা নীলক আঞ্চলিক সমিতিৰ যি আয়োজন কৰা 400 বছৰীয়া বা লাচিত বৰফুকনৰ জন্ম জয়ন্তীৰ লগত সংগতি ৰাখি আমি বহুতখিনি কাৰ্যসূচী হাতত লৈছোঁ আৰু বিশেষকৈ আমি চৰকাৰকো আমি ধন্যবাদো জনাইছোঁ কেন্দ্ৰীয়ভাৱে যি নতুন দিল্লীত যি কাৰ্যসূচী লৈছে ধন্যবাদ জনাইছোঁ ইয়াৰ লগে লগে আমি আৰু এটা কথা আমি ইয়াৰ পৰাই দাবী জনাব বিচাৰিছোঁ বিদ্যালয়ত লাচিত বৰফুকনৰ বিষয়ে সুকীয়াকৈ পাঠ্যপুথিত অন্তৰ্ভুক্ত কৰিব লাগে হয় নিশ্চয়কৈ এটা কথা ক'ব লাগিব যে এই নীলক আঞ্চলিক যি টাই আহোম ছাত্ৰ সন্থা আছে তেওঁলোকে যি 400 বছৰীয়া যি লাচিত জয়ন্তী আয়োজন কৰিছে আৰু তেওঁলোকে ইয়াৰ পৰা এটা কথা ক'ব খুজিছে যে ভাৰত চৰকাৰে যিধৰণে বা অসম চৰকাৰে যিধৰণে দিল্লীত তেওঁলোকে সমগ্ৰ ভাৰতবৰ্ষ বা পৃথিৱীক চিনাকি কৰি দিবৰ কাৰণে যিধৰণে আগভাগ লৈছে সেয়া যথেষ্ট তেওঁলোকে ধন্যবাদ জনাইছে কিন্তু এটা কথা সত্য যে পাঠ্যপুথিত টাই আহোমসকলৰ যি লাচিত বৰফুকনৰ যি তেওঁৰ ত্যাগ আছিল এই ত্যাগ আচলতে অন্তৰ্ভুক্ত কৰিবৰ কাৰণেও তেওঁলোকে আজি এই নীলক আঞ্চলিকে আয়োজন কৰা এই লাচিত দিৱসৰ পৰা তেওঁলোকে চৰকাৰৰ প্ৰতি এটা আহ্বান জনাইছে।